হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ কলপচলাৰ এটা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। পচলা খাবলৈ সোৱাদ লগা হোৱাৰ লগতে আমাৰ শৰীৰৰ বাবে খুবেই উপকাৰীও হয় আৰু বহাগ মাহৰ আৰম্ভণিৰে পৰা বেছিভাগেই পচলা খাবলৈ আৰম্ভ কৰে। অলপ বেলেগ ধৰণেৰে বনোৱা আজিৰ পচলাৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। পচলা বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এডোখৰ কলপচলা লৈছোঁ। প্ৰথমতে কলপচলাটোৰ ওপৰৰ ডাঠ অংশখিনি এৰুৱাই লওঁ। পচলাটো কাটাৰ আগতে ওপৰৰ ডাঠ অংশখিনি এইদৰে এৰুৱাই লোৱাৰ পিছত ভিতৰৰ কোমল অংশখিনি ব্যৱহাৰ কৰিম। পচলা বনাওঁতে সদায় কোমল অংশখিনিহে ব্যৱহাৰ কৰিব লাগে, বেছি ডাঠ অংশখিনি খাবলৈ ভাল নালাগে। এতিয়া ভিতৰৰ কোমল অংশখিনি পাতল পাতলকৈ টুকুৰা কৰি প্ৰথমতে কাটি লওঁ। টুকুৰাখিনি কাটোতে যিমান পাৰি পাতল পাতলকৈ কাটি ল'ব লাগে। এইদৰে টুকুৰা কৰি কাটোতে কিছুমান সূতাৰ নিচিনা আঁহ ওলাই আহিছে, সেইখিনি মই এইদৰে হাতেৰে পকাই পকাই এৰুৱাই লওঁ। এনেকৈ মই কলপচলাটো টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া চুৰিখনেৰে টুকুৰাখিনি এইদৰে সৰু সৰু আৰু মিহিকৈ কাটি লওঁ। পচলাত প্ৰচুৰ পৰিমাণে আইৰণ থাকে বুলি কোৱা হয় আৰু ডায়েবেটিছ ৰোগীসকলৰ কাৰণেও পচলা খোৱাটো খুবেই উপকাৰী আৰু আন বিভিন্ন কাৰণতো পচলা আমাৰ শৰীৰৰ বাবে খুবেই উপকাৰী হয়। এইফালে কাষতে মই চৰিয়া এটাত নিমখ মিলাই লোৱা পানী অলপ লৈ লৈছোঁ। কাটি লোৱা পচলাখিনি লগে লগে নিমখ পানীখিনি দি লওঁ। গোটেই পচলাখিনি মিহিকৈ কাটি লোৱাৰ পিছত নিমখ পানীখিনি 10 মিনিটমান সময়ৰ বাবে থৈ দিছিলোঁ। এতিয়া এইখিনি নিমখ পানীৰ পৰা আন এটা বাচনত লৈ লওঁ। পচলাখিনিৰ পানীখিনি এইদৰে ভালদৰে চেপি চেপি উঠাই ৰাখিছোঁ। এতিয়া এই পচলাৰ টুকুৰাখিনি হাতেৰে এইদৰে মোহাৰি মোহাৰি আৰু অলপ মিহি কৰি লওঁ। আপোনালোকে এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত এবাৰ গুড়ি কৰি ল'বও পাৰে। এইফালে এয়া আধা কাপমান সৰু বুট পানীত 4 ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিছিলোঁ। এতিয়া বুটখিনি কোমল হৈ পৰিছে। এইখিনি মিহিকৈ এটা পেষ্ট বনাই লওঁ। মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত বুটখিনি দি ল'লোঁ। ইয়াতে এটা কেঁচা জলকীয়া দি দিছোঁ, নহৰু 5 কোহমান দিছোঁ, সৰুকৈ কাটি লোৱা 4 টুকুৰামান আদা দি ল'লোঁ, হালধি অকণমান দি দিছোঁ আৰু নিমখ অলপ জোখমতে দি দিছোঁ। এতিয়া এইখিনি এবাৰ মিহিকৈ এটা পেষ্ট বনাই লওঁ। এইখিনি মই মিহিকৈ পেষ্ট বনাই ল'লোঁ। এই বুটৰ পেষ্টখিনি এতিয়া মই বৰ বনাবলৈ ব্যৱহাৰ কৰিম। এয়া কেৰাহী এটাত মিঠাতেল গৰম কৰি লৈছোঁ। তেলখিনি অলপ ঠাণ্ডা হৈ পৰিছে। ইয়াতে বুটৰ পেষ্টখিনি অলপ অলপকৈ দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া বৰকেইটা মচমচীয়া হোৱালৈ অলপ সময় ভাজিব দিম। এয়া আমাৰ বুটৰ বৰকেইটা ভজা হৈ গৈছে। তেলৰ পৰা এইখিনি উঠাই লওঁ। এতিয়া বৰ ভাজি ৰৈ যোৱা তেলখিনিত আধা চামুচ জিৰা গুটি দি ল'লোঁ, শুকান জলকীয়া 2টা দিছোঁ, কেইটামান নৰসিংহ পাত দিলোঁ। এইখিনি ফুটি অহাত এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি লৈছোঁ। এইখিনি অলপ ভাজি লওঁ। ইয়াতে আপোনালোকে নৰসিংহ পাত দিব নিবিচাৰিলে নিদিয়াকৈ বনাবও পাৰে। এয়া এচামুচ আদা নহৰু পেষ্ট ইয়াতে দি ল'লোঁ। পিঁয়াজ আৰু আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজি লওঁ। এইখিনি ভজা হৈ গৈছে। এতিয়া ইয়াতে অলপ গুড়ি মছলা দি লওঁ। এয়া হালধি আধা চামুচ দিলোঁ, জিৰা গুড়ি আধা চামুচ দিছোঁ, আধা চামুচ ধনিয়া গুড়ি দি ল'লোঁ। মছলাখিনি এবাৰ ভাজি লওঁ। মই ইয়াতে জলকীয়া গুড়ি ব্যৱহাৰ কৰা নাই, আপোনালোকে জলকীয়া গুড়ি ব্যৱহাৰ কৰিব বিচাৰিলে দিব পাৰে। এতিয়া ইয়াতে মিডিয়াম চাইজৰ কাটি লোৱা আলু এটা দি ল'লোঁ। আলুখিনি মছলাখিনিৰ লগত মিলাই 2 মিনিটমান ভাজি লওঁ। এয়া আলুখিনি ভজা হৈ গৈছে। এয়া কাটি থোৱা পচলাখিনি ইয়াতে দি ল'লোঁ। এতিয়া গোটেইখিনি মিলাই 3-4 মিনিটমান ভালদৰে ভাজি লওঁ। আপোনালোকে এই পচলাখিনি বনোৱাৰ আগতে কুকাৰত এবাৰ সিজাই ল'বও পাৰে, তেতিয়া পচলাখিনি বনাওঁতে কম সময়ৰ ভিতৰতে বনোৱা হৈ যায়। এয়া জোখমতে অলপ নিমখ দি ল'লোঁ আৰু লগতে অলপমান চেনি দি দিছোঁ। এইখিনি মিলাই আৰু অলপ সময় ভাজি লওঁ। এয়া আমাৰ পচলাখিনি ভজা হৈ গৈছে। জোখমতে অলপ গৰম পানী পচলাখিনিত দি লওঁ। পানীখিনি এবাৰ মিলাই লৈছোঁ। এতিয়া কেৰাহীত ঢাকনিখন লগাই প্ৰায় 20 মিনিটমান কম জুইত এইখিনি সিজি থাকিব দিম। 20 মিনিটমান হৈ গৈছে। ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া পচলাখিনি সিজি আহিছে। আলুখিনিতো সোনকালে সিজি যায়েই। ইয়াতে আপোনালোকে পচলাৰ চব্জিখনত পানীখিনি শুকাই গ'লে আৰু অলপমান পানী দি ল'ব পাৰে। এতিয়া এয়া 3 চামুচমান নাৰিকলৰ গুড়ি চব্জিখনত দি ল'লোঁ। এইখিনি ভাজি থোৱা বুটৰ বৰকেইটা দি দিছোঁ। এয়া আধা চামুচমান গৰম মছলা দি ল'লোঁ।
গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। এতিয়া আৰু 2 মিনিটমান কেৰাহী ঢাকনিখন লগাই এইখিনি ৰাখি দিম। 2 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া আমাৰ বৰকেইটা অলপ কোমল হৈ আহিছে আৰু পচলাৰ চব্জিখন মই এনেকৈ অলপ পনীয়াকৈ ৰাখি দিম। গেছটো অফ কৰি দিছোঁ। এনেকৈ কেতিয়াবা পচলাৰ চব্জিখন বুটৰ বৰ দি বনাই খাই চাবচোন। পচলাৰ এটা সুকীয়া সোৱাদ থাকে, সেইবাবে বেছি মছলা নিদিয়াকৈ বনোৱা পচলাৰ এই চব্জিখন খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।